নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ মহানগৰী উলুবাৰী স্থিত এছটিএফৰ মুখ্য কাৰ্যালয়ত মাৰাথন জেৰা চলিছে দুই আইএছআইএছ সন্ত্ৰাসবাদীৰ এনআইএৰ হাতত গতাই দিছে দুই সন্ত্ৰাসবাদীক আজি এনআইএ আদালতত হাজিৰ কৰা হৈছে দুই সন্ত্ৰাসবাদীক পুখুৰীত গ্ৰেপ্তাৰ হৈছিল আইএছআইএছৰ ইণ্ডিয়া গেটৰ মুৰব্বীসহ দুই মষ্ট ৱান্টেড সন্ত্ৰাসবাদী ধৃত আইএছআইএছৰ মুৰব্বী হৰিছ আজমল ফাৰুকী ওৰফে হৰিছ ফাৰুকী ধৃত আনটো সন্ত্ৰাসবাদী অনুৰাগ সিং ওৰফে ৰোহন হৰিছৰ ঘৰ হৈছে ডেৰাডুনত আৰু অনুৰাগৰ ঘৰ হাৰিয়ানাৰ পানীপথত ধুবুৰীৰ ধৰমশালাৰ পৰা গ্ৰেপ্তাৰ হৈছে দুয়োগৰাকী সন্ত্ৰাসবাদী দুই সন্ত্ৰাসবাদীয়ে বাংলাদেশৰ পৰা ধুবুৰী সীমান্তৰে প্ৰৱেশ কৰিছিল অসমত দুই সন্ত্ৰাসবাদী ইছলাম ধৰ্মলৈ ধৰ্মান্তৰ হৈছিল ধৃত অনুৰাগ সিঙৰ পত্নী বাংলাদেশী নাগৰিক আৰু দুই আই এছ আই এছ নেতাৰ বিৰুদ্ধে ৰুজু হৈ আছে বহু গোচৰ এন আই এৰ মষ্ট ৱান্টেডৰ তালিকাত আছে এই দুই সন্ত্ৰাসবাদী এছ টি এফৰ আই জি পি পাৰ্থ সাৰথী মহন্তৰ নেতৃত্বত চলিছিল অভিযান কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ তথ্যৰ ভিত্তিত চলিছিল এই অভিযান অসম আৰক্ষীয়ে এন আই এক চমজাই দিছিল দুই সন্ত্ৰাসবাদীক অভিযানত সহযোগ কৰিছিল আন এগৰাকী আৰক্ষী বিষয়া কল্যাণ কুমাৰ পাঠকে আজি প্ৰকাশ পাব কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা তৃতীয়খন তালিকাত অন্তৰ্ভুক্ত পঞ্চাছগৰাকী প্ৰাৰ্থীৰ নাম মহাৰাষ্ট্ৰৰ বাৰখন আসনৰ বাবে প্ৰাৰ্থীৰ নাম চূড়ান্ত মধ্যপ্ৰদেশ গুজৰাটৰ একাংশ প্ৰাৰ্থীৰ নাম চূড়ান্ত হোৱাৰ সম্ভাৱনা প্ৰদেশ কংগ্ৰেছত আন এক বিপৰ্যয় কংগ্ৰেছ ত্যাগ কৰিলে জ্যেষ্ঠ নেতা শৈলেন বৰাই কাৰ্যনিৰ্বাহক আৰু প্ৰাথমিক পদৰ পৰা পদত্যাগ কৰাৰ সভাপতি ভূপেন বৰালৈ মেইলযোগে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে শৈলেন বৰাই শোণিতপুৰ সমষ্টিত টুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ গহপুৰ দক্ষিণাঞ্চলৰ মিচিং ৰাইজৰ মাজত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই চলালে নিৰ্বাচনী প্ৰচাৰ গহপুৰৰ বৰতামুলি ৰাউনমুখ খাৰৈপৰীয়া লোহিতমুখ আদি পঞ্চায়তত নিৰ্বাচন প্ৰচাৰ চলাই ৰঞ্জিত দত্তই কয় যে লোকসভা নিৰ্বাচন কংগ্ৰেছ শূন্য হ'ব এইবাৰ অসমত বুধবাৰে কংগ্ৰেছ ত্যাগ কৰি বিজেপিৰ নীতি আদৰ্শ আকৃষ্ট হৈ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে গাৰো জনগোষ্ঠীৰ লোকে ভাৰত স্বাধীন হোৱাৰ পাছৰে পৰা কংগ্ৰেছ দলক সমৰ্থনত থকা বকু ছয়গাঁও সমষ্টিৰ শতাধিক গাৰো লোকসকলে বিজেপিৰ গুৱাহাটী লোকসভা সমষ্টি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ উপস্থিতিত এই ৰোৱাবসন পৰিধান কৰিলে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে শিৱসাগৰ থাওৰা সমষ্টিত বিজেপিয়ে বৃদ্ধি কৰিছে প্ৰচাৰ অভিযান বিধানসভা সমষ্টিটোত বিধায়ক সুশান্ত বৰগোহাঁইৰ নেতৃত্বত বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ বিজেপি কৰ্মীসকলে ঘৰে ঘৰে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ শিৱসাগৰ জিলাৰ পৰা লক্ষাধিক ভোটত আগবঢ়াই নিয়াৰ লক্ষ্য সুশান্ত বৰগোহাঁইৰ নিৰ্বাচনী প্ৰচাৰ চলাই গৌৰৱ গগৈক কটাক্ষ কৰি সুশান্ত বৰগোহাঁই কয় যে গৌৰৱ গগৈয়ে ৰাস্তাই ৰাস্তাই হাত জোকাৰি এদিন পাৰ হৈ গ'লেই ৰাইজে বিশ্বাস নকৰে লখিমপুৰ লোকসভাত এতিয়াও বিৰোধীয়ে প্ৰাৰ্থী ঘোষণা কৰা নাই তাৰ পৰিৱৰ্তে বিজেপি মিত্ৰজোঁটে চলাইছে ব্যাপক সাংগঠনিক তৎপৰতা বিৰোধী হ'বলগীয়া প্ৰাৰ্থীক আগতীয়াকৈ শুভেচ্ছা জনালে বিজেপি মিত্ৰজোঁটক প্ৰাৰ্থী প্ৰদান বৰুৱাই 26 মাৰ্চত বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব ধেমাজি সদৰৰ জিলা কাৰ্যালয়ত এক দলীয় সভাত অংশগ্ৰহণ কৰে প্ৰদান বৰুৱা পবিত্ৰ মাৰ্ঘেৰিটা মন্ত্ৰী অনুজ পেগু বিধায়ক মানৱ ডেকাকে ধৰি ভালে সংখ্যক দলীয় কৰ্মী বোকাখাট বিধানসভা সমষ্টিৰ বাগানে বাগানে ৰাইজৰ সৈতে কাজিৰঙা লোকসভা সমষ্টি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা নিশাও বোকাখাটৰ চাহ শ্ৰমিক অঞ্চলত বিভিন্ন নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ পৰিছে কামাখ্যা প্ৰসাদ তাছা কাজিৰঙা সমষ্টিৰ পৰা জয়লাভ কৰিব বুলি 100% কনফিডেণ্ট কামাখ্যা প্ৰসাদ তাছা পীয়ুষ হাজৰিকাই কোৱাৰ দৰে এ প্লাছ হ'ব কাজিৰঙা লোকসভা সমষ্টিত 27 মাৰ্চত গোলাঘাটত মনোনয়ন পত্ৰ দাখিল কৰিব মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই তামোলপুৰৰ গুৰেশ্বৰত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ গুৰেশ্বৰৰ জহলাপুৰী পাৰ্কত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ চলাই দিলীপ শইকীয়াই বি পি এফ প্ৰাৰ্থী দুৰ্গাদাস বড়ো আৰু কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীক তীব্ৰ ভাষাৰে সমালোচনা কৰে খোৱাং সমষ্টি কটহাট সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ খোৱাং সমষ্টিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিলে সৰ্বানন্দ সোণোৱালে চুকাফা তিনিআলিৰ পৰা বিশাল বাইক ৰেলীৰে আদৰি আনিলে সৰ্বানন্দ সোণোৱালক নিৰ্বাচনৰ দিন যিমানেই কাষ চাপি আহিছে তৎপৰ হৈ পৰিছে শাসক বিৰোধী নগাঁওত টুংগত প্ৰতিটো দলৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা আৰু কংগ্ৰেছৰ প্ৰদ্যুত বৰদলৈৰ মাজত এইবাৰ নগাঁও দখলৰ যুঁজ নিৰ্বাচনী প্ৰচাৰৰ মাজতে প্ৰদ্যুত বৰদলৈক ম্যাদ উকলা প্ৰতাক আখ্যা ৰূপক শৰ্মাৰ তামোলপুৰৰ ৰাজীৱ ভৱনত দৰং ওদালগুৰি লোকসভা সমষ্টি কংগ্ৰেছী দলৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী এক দলীয় সভাত অংশ লৈ বিগত 20 বছৰে দৰং ওদালগুৰিত বিজেপি চৰকাৰে একো উন্নয়ন কৰিব নোৱাৰিলে বুলি মন্তব্য কৰে মাধৱ ৰাজবংশী কংগ্ৰেছ এতিয়া এখন ডুবন্ত নাও ডুবন্ত নাও এখনৰ পৰা যেনেদৰে মানুহে জঁপিয়াই নামি বেলেগ ফালে আশ্ৰয় লয় ঠিক তেনেদৰে কংগ্ৰেছৰ পৰাও সকলোৱে এতিয়া পলাই পত্ৰং দি যেনি তেনি আশ্ৰয় বিচাৰিছে ধেমাজিত এইদৰে কংগ্ৰেছক কটাক্ষ কৰিলে মন্ত্ৰী ৰণোজ পেগুৱে গৌৰৱ গগৈক টাৰ্গেট আম আদমি পাৰ্টীৰ নগাঁও জিলা উপসভানেত্ৰী চুমি বৰা গৌৰৱ গগৈ কলিয়াবৰৰ সাংসদ হৈ থকা অৱস্থাত একো কাম কৰিব নোৱাৰিলে বাবে কলিয়াবৰৰ পৰা যোৰহাটলৈ যাব লগা হৈছে বুলি মন্তব্য কৰে চুমি বৰাই লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত মিত্ৰতাৰ ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছে আম আদমি পাৰ্টীক বিশ্বাসঘাতক কৰা বুলি তীব্ৰ সমালোচনা আপৰ নগাঁও জিলা উপসভানেত্ৰী চুমি বৰাৰ আনহাতে কাজিৰঙা লোকসভা সমষ্টিত কামাখ্যা প্ৰসাদ তাছাৰ বিজয় এক প্ৰকাৰ নিশ্চিত বুলি মন্তব্য কৰে চুমি বৰাই সংখ্যালঘু অঞ্চলত বিজেপি নিৰ্বাচনী প্ৰচাৰ সভা
দৰং উদালগুৰি লোকসভা সমষ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ সভা অগপ ইউপিপিএল বিজেপি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনি শক্তিৰ লগত তুলনা কৰিলে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই বৰভুলি অঞ্চলত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই প্ৰচাৰ চলাই অঞ্চলটোৰ প্ৰায় ধৰ্মীয় সংখ্যালঘুৰ ভোট লাভ কৰিব বুলি মন্তব্য কৰে প্ৰাৰ্থীগৰাকীয়ে সংখ্যালঘু ভোটাৰৰে এইবাৰ উন্নয়নৰ বাবে এন ডি এৰ পক্ষত থাকিব বুলিও কয় দিলীপ শইকীয়াই আলিপুৰদুৱাৰত লোকসভা নিৰ্বাচনৰ এগৰাকী প্ৰাৰ্থীৰ অভিনৱ প্ৰচাৰ হাতত দোতোৰা লৈ গান গাই ভোট ভিক্ষা কৰে প্ৰাৰ্থীজনে জিলাখনৰ কান্তিব্ৰকৰ চেংমাৰী গাঁও পঞ্চায়তত অনুষ্ঠিত এখন প্ৰচাৰ সভাত তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী নিৰ্বল চন্দ্ৰ ৰায়ৰ প্ৰচাৰে আকৰ্ষিত কৰিছে এতিয়া ভোটাৰক লাহৰীঘাটত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈৰ নিৰ্বাচনী প্ৰচাৰ মই সুখে দুখে সদায় আপোনালোকৰ লগত আছো আৰু থাকিম লাহৰীঘাটৰ মুছলমান ভোটাৰসকলক উদ্দেশ্যি এই মন্তব্য কৰি ভোট প্ৰদানৰ আহ্বান জনাই প্ৰদ্যুত বৰদলৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে বহু বৈষম্যমূলক অভিযোগ আনি কঠোৰ সমালোচনা কৰিলে সাংসদগৰাকীয়ে ভূপেন বৰাক বিৰোধী ঐক্যৰ ধৰ্ম পালন কৰিবলৈ পুনৰবাৰ আহ্বান জনালে আপৰ সভাপতি ভৱেশ চৌধুৰীয়ে শোণিতপুৰ আৰু ডিব্ৰুগড়ৰ পৰা কংগ্ৰেছ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ নকৰিলে কোনো সমষ্টিতে কংগ্ৰেছে আপে সহযোগ নকৰে বুলি স্পষ্ট ঘোষণা কৰিলে নেতাগৰাকীয়ে বৃহস্পতিবাৰে তেজপুৰত প্ৰচাৰ চলালে ভৱেন চৌধুৰীয়ে দুবাৰকৈ কলিয়াবৰ সমষ্টিত প্ৰতিনিধিত্ব কৰা গৌৰৱ গগৈয়ে প্ৰকৃততে কিমান উন্নয়ন সাধন কৰিলে এই লোকসভা সমষ্টিত কেৱল গৌৰৱ গগৈয়ে নহয় তেওঁ পৰিয়ালৰ ঘৰুৱা সমষ্টি হৈ পৰা এই সমষ্টিটোত নিজে দুবাৰকৈ সাংসদ হোৱাৰ লগতে তিনিবাৰকৈ সাংসদ হৈছিল তেওঁৰে পিতৃ প্ৰয়াত তৰুণ গগৈ কিন্তু কেৱল কংগ্ৰেছ হাইকমাণ্ডক তৈলমৰ্দনতে ব্যস্ত থকা এই গগৈ পৰিয়ালৰ ৰাজনৈতিক তহবিলৰ সমষ্টিত উন্নয়নৰ ফলাফল হৈছে শূন্য মহানগৰীত ড্ৰাগছৰ বিৰুদ্ধে এছ টি এফে চলালে অভিযান মহানগৰীৰ 10 মাইলৰ পৰা 3 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে সৰবৰাহকাৰীকেইটা হৈছে কৃষ্ণ দাস প্ৰাণজিত প্ৰসাদ আৰু ৰহিম আলী ধৃতকেইটাৰ পৰা 48টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ আৰু 68 গ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে তেজপুৰত নিশা ভয়ংকৰ ঘটনা চলন্ত বাছৰ পৰা জাপ দিলে চালকে ফলত থিতাতে নিহত হৈছে প্ৰদীপ শৰ্মা নামৰ চালকজন প্ৰদীপ শৰ্মাৰ ঘৰ শোণিতপুৰৰ জামগুৰিহাটত প্ৰদীপ শৰ্মাই চলোৱা বাছখন তেজপুৰৰ চৰকাৰী বাছ আস্থানৰ পৰা টি এম চি এইচ অভিমুখী আছিল দুৰ্ঘটনাৰ সময়তে বাছখনত আছিল 30-40 গৰাকী যাত্ৰী অৱশ্যে সৌভাগ্যক্ৰমে ঘটনাত হতাহত হোৱা নাই কোনো যাত্ৰী ধুবুৰীৰ বুঢ়ীবৰমা ৰাজা ইটাভাটাৰ 2 মালিকক গ্ৰেপ্তাৰ এই ইটাভাটাত শিশু শ্ৰমিক কৰ্মৰত অৱস্থাতে 2 গৰাকী শিশু শ্ৰমিকৰ মৃত্যু হৈছিল আৰু তাৰ পিছতে তদন্ত অব্যাহত ৰাখিছিল আৰক্ষীয়ে ইটাভাটাটোৰ মালিক আব্বু চবুৰ আৰু আব্বু আখেৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বিগত 11 দিনে পলাতক হৈ আছিল 2 গৰাকী যোৰহাটত যুৱকৰ মৃতদেহ উদ্ধাৰ ভোগদৈ দলঙৰ পৰা কিছু নিলগত নদীৰ পাৰত উদ্ধাৰ হৈছে মৃতদেহটো উদ্ধাৰ হোৱা মৃতদেহটো ফাঁচিয়ালি ফিৰোজ নামৰ যুৱকজনৰ বুলি চিনাক্ত কৰা হৈছে বুধবাৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজনৰ শৰীৰত আঘাতৰ চিন স্পষ্ট আৰু আঘাতৰ চিন চাই দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছিল পাথৰকান্দিত 2টাকৈ সাপ উদ্ধাৰৰ লগতে সাপু দিয়াৰ এটি দলক আটক কৰিলে বন বিভাগে পাথৰকান্দিত লক্ষীপুৰ সংৰক্ষিত বনাঞ্চলত সাপ ধৰি লৈ যোৱাৰ পৰিকল্পনা আছিল ছজনীয়া দলটোৰ ধৃতকেইজনৰ পৰা আৰক্ষীয়ে 6টাকৈ মোবাইলো জব্দ কৰিছে অসমক লৈ আন এক বৃহৎ সিদ্ধান্ত টাটা গ্ৰুপৰ অসমত টাটাই স্থাপন কৰিব দক্ষতা বিকাশ কেন্দ্ৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ পাছত আন এক ঐতিহাসিক সিদ্ধান্ত জাগিৰোডৰ ছেমি কণ্ডাক্টৰ চৌহদত স্থাপন হ'ব এই দক্ষতা বিকাশ কেন্দ্ৰ মুখ্যমন্ত্ৰীৰ আগত এই কথা প্ৰকাশ কৰে টাটা গ্ৰুপে মুখ্যমন্ত্ৰীয়ে মুম্বাইত সাক্ষাৎ কৰিছিল ৰতন টাটাক অচিৰে জব্দ কৰা হ'ব কৰ পৰিশোধ নকৰা যান বাহন যান বাহনৰ গৰাকীয়ে ভৰিব লাগিব অতিৰিক্ত 7,300 টকা 31 মাৰ্চৰ ভিতৰত যান বাহনৰ কৰ পৰিশোধ কৰাৰ আহ্বান পৰিবহণ বিভাগৰ কামৰূপ মহানগৰ জিলাৰ ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ 26 মাৰ্চত স্থানীয় বন্ধ ঘোষণা কৰিলে কামৰূপ মহানগৰ জিলা প্ৰশাসনে দৌল যাত্ৰা উপলক্ষে স্থানীয় বন্ধ ঘোষণা কৰিলে জিলা প্ৰশাসনে এতিয়া 23, 24, 25 আৰু 26 মাৰ্চত একেলগে 4 দিন বন্ধ থাকিব জিলাখনৰ চৰকাৰী কাৰ্যালয় 31 মাৰ্চত উপলব্ধ হ'ব বেংক সেৱা 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেয়েহে দেওবাৰে বেংকৰ কাম কাজ অব্যাহত ৰাখিবলৈ বেংকসমূহৰ নিৰ্দেশনা ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কলিয়াবৰৰ তালনা চাহ বাগিচাত উত্তেজনা বাগিচাৰ কলঘৰৰ পৰিচালকে শ্ৰমিকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখতে শ্ৰমিকে কৰিছে উত্তাল প্ৰতিবাদ কলঘৰৰ পৰিচালকক গ্ৰেপ্তাৰ কৰা দাবী শ্ৰমিকসকলৰ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ কলঘৰৰ পৰিচালক শুভম পাৰ্মাৰক আটক কৰে সমাগত শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ ৰহাৰ ঐতিহাসিক মঠৰবৰী থানত চলিছে এতিয়া দৌল মহোৎসৱৰ বিশাল প্ৰস্তুতি ঐতিহ্যমণ্ডিত থানখনত 24 মাৰ্চৰ পৰা 29 মাৰ্চলৈ 6দিনীয়া বিস্তৃত কাৰ্যসূচীৰে মহা আয়োজন কৰা হৈছে দৌল মহোৎসৱ মঠৰবৰী থানত এইবাৰ 121 সংখ্যক দৌল মহোৎসৱৰ আয়োজন কৰা হৈছে 24 মাৰ্চত পুৱা ঐতিহাসিক থানখনৰ শ্ৰী শ্ৰী বিষ্ণুমূৰ্তিৰ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হ'ব উৎসৱমুখৰ প্ৰতীক নাই নাম প্ৰসংগ খেল প্ৰসংগ ভাগৱত পাঠ দিহানাম নিশা সাংস্কৃতিক অনুষ্ঠান আদি অনুষ্ঠিত হ'ব
শোণিতপুর জেলার বরসলার ন বিলত নবনির্মিত শ্রী শ্রী লক্ষ্মীনারায়ণ মন্দিরের প্রাণ প্রতিষ্ঠা সমারোহ সাতদিনিয়া ভাগবত পুরাণ পাঠ কার্যসূচীরে বৃহস্পতিবারের পর আরম্ভ হয়েছে এই সমারোহ। উক্ত কার্যসূচীত কেবা শতাধিক ধর্মপ্রাণ রাইজে করেছে অংশগ্রহণ। ডিগবৈটো রঙালী বিহুর প্রাক্ষণত চলিছে বিহু নাচ কর্মশালা। ডিগবৈ আঞ্চলিক ছাত্র সন্থার উদ্যোগত 17 মার্চের দশদিনিয়াক পরাগ্রর চলিহা প্রেক্ষাগৃহত বিহু নাচ আর ঢোলবাদনের আখড়া চলিছে। আর এই আখড়াত 2 শতাধিক কণ কণ নাচনীর গাভরুসলক প্রদান করা হয়েছে প্রশিক্ষণ। তিনিচুকীয়া পানীতোলার বরুয়াহোলা গাঁত পানীতোলা আঞ্চলিক ছাত্র সন্থায় আয়োজন করেছে বিহু কর্মশালা। দশদিনিয়াক আয়োজন করা হয়েছে বিহু নাচর কর্মশালা আর বিহুর আখড়াত 1.5 শতাধিক নাচনীয় করেছে অংশগ্রহণ। রাজ্যের বিভিন্ন প্রান্তত সমান্তরালকৈ তিনিচুকীয়া জেলার ফিলবাড়ীতে অনুষ্ঠিত হয়েছে বিহু নাচ কর্মশালা। দশদিনিয়াকৈ আয়োজন করা হয়েছে বিহু নাচ কর্মশালাত আর শতাধিক নাচনীয় করেছে অংশগ্রহণ। রঙ্গতীর্থ ফিলবাড়ীর উদ্যোগত ফিলবাড়ী উচ্চ মাধ্যমিক বিদ্যালয়ের খেলপথারত অনুষ্ঠিত হয়েছে এই কর্মশালা। আজি বিশ্ব আন্তর্জাতিক বন দিবস। কাজিরঙাতো উদযাপন করা হয়েছে আন্তর্জাতিক বন দিবসর বনাঞ্চলের গুরুত্ব আর লাভালাভর বিষয়ে উঠি অহা প্রজন্মক সজাগ আর সচেতন করাই হয়েছে এই দিবসের মুখ্য উদ্দেশ্য। প্রধানমন্ত্রী নরেন্দ্র মোদীর 21-22 মার্চের ভূটান ভ্রমণসূচী স্থগিত করা হয়েছে। বিমানবন্দর প্রতিকূল বতরের প্রধানমন্ত্রী ভূটান ভ্রমণ বাতিল করা হয়েছে আর এই ভ্রমণের সময় দেশখনের শীর্ষ নেতৃত্বের সঙ্গে উচ্চ পর্যায়ের বৈঠকত মিলিত হওয়ার কথা আছিল প্রধানমন্ত্রী। বিজেপি ষড়যন্ত্রের বিরুদ্ধে সরব সোনিয়া আর রাহুল গান্ধী কংগ্রেসক পরিকল্পিতভাবে অর্থনৈতিক সংকটলৈ ঠেলি দিছে বিজেপিয়ে। নির্বাচিত দেশবাসীয় কংগ্রেসক ন্যায় দিব বলে আশাবাদী সভাপতি মল্লিকার্জুন খড়গে। আই এম কে প্রাক্তন মন্ত্রী সি বিজয় ভাস্কর ঘরত ইডির অভিযান। বৃহস্পতিবার পুয়া তামিলনাড়ুর উদ্যোগাটাস্থিত প্রাক্তন মন্ত্রীগারী ঘরত ইডিয়ে চলাইছে অভিযান। অলংকারের দোকানের 250 কোটি টাকার সোণ ক্রয় করার অভিযোগ আছে। কেরালার এখন অলংকার দোকানের ক্রয় করেছিল 2 জন পরিমাণের সোণ। ভবিষ্যতে জনতাক বিপথে পরিচালিত করবা বিজ্ঞাপন প্রকাশ নকরে পতঞ্জলিয়ে। উচ্চতম ন্যায়ালয়ত এই কথা স্পষ্ট করে দিয়ে পতঞ্জলি আয়ুর্বেদর MD আচার্য বালকৃষ্ণ। আচার্য বালকৃষ্ণ উচ্চতম ন্যায়ালয়লৈ প্রেরণ করা শপথনামাত এই কথা উল্লেখ করা হয়েছে। দিল্লী কবিরনগরত ভয়ঙ্কর ঘটনা। পুৱতি নিশা খহি পড়ল দুমহলীয়া এটা অট্টালিকা। উদ্ধারকারী দলে ধ্বংসস্তূপের 2 জন লোকের মৃতদেহ উদ্ধার করেছে। আনহাতে গুরুতরভাবে আঘাতপ্রাপ্ত আন এজনক উদ্ধার করে চিকিৎসালয়ত ভর্তি করা হয়েছে। দিল্লীর এপোলো হসপিটালত সফলভাবে সম্পন্ন হয়েছে আধ্যাত্মিক গুরু সদগুরুর মগজুর অস্ত্রোপচার। আভ্যন্তরীণ রক্তক্ষরণের মগজুর অস্ত্রোপচার করা হয়েছিল সদগুরুর। 8 মার্চের মহাশিবরাত্রির পিছতে হসপিটালত ভর্তি করা হয়েছে সদগুরুক। এপোলোর জ্যেষ্ঠ স্নায়ু চিকিৎসক ডক্টর বিনীত চুরির নেতৃত্বত 4 জনীয় চিকিৎসকের দলে সম্পন্ন করে সদগুরুর মগজুর অস্ত্রোপচার। উত্তর প্রদেশের বদায়ুর আনটো শিশু হত্যাকারী জাভেদক গ্রেফতার করা হয়েছে। মঙ্গলবারের পলাতক হয়ে আছিল হত্যাকারী জাভেদ। ইতিমধ্যে জাভেদক করায়ত্ত করবলে সক্ষম হয়েছে। বিভিন্ন দল সংগঠনে অভিযান চলাইছিল। উল্লেখ্য যে মঙ্গলবারে নিশা প্রায় 8 বজাত দুটি শিশুক ডিঙি চেপি হত্যা করেছিল নাপিত সাজির আর জাভেদে। শিশুর হত্যার ঘটনার পিছতে আরক্ষীর গুলিত নিহত হয়েছিল হত্যাকারী সাজিদ। আর বুধবার আরক্ষী সাজিদ আর জাভেদর পিতৃ আর খুড়াকক জিম্মাত লো সোধা পোছা অব্যাহত রাখছিল। 10 মিনিটের ভিতরতে 2টাক ভূমিকম্পে জোকারি গেল মহারাষ্ট্রের হিংলি জেলা। মহারাষ্ট্রের এই জেলাখনত প্রথমটো ভূমিকম্পর মাত্রা আছিল 4.5 রিক্টার স্কেল আর দ্বিতীয়টো 3.6 রিক্টার স্কেলত জোকারণি অনুভূত হয়েছিল। থানের দমভিলি ইষ্ট অঞ্চলত ভয়াবহ অগ্নিকাণ্ড। এখন ব্যবসায়িক প্রতিষ্ঠানত এই ভয়াবহ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নি নিবারক তৎপরতা নির্বাপন করা হয় জুই। বিশ্বব্যাপী জনসংখ্যার তারর ত্রাইমতার ভয়ঙ্কর রূপ লব। কেইবছরমানের ভিতর প্রতিখন জেলার জনসংখ্যা সংকুচিত হব বলে আমেরিকার ইনস্টিটিউট ফর হেলথ মেট্রিক্স এন্ড ইভলিউশনের তথ্যত প্রকাশ হয়েছে। এই তথ্য অনুসরি উন্নয়নশীল দেশসমূহ জনসংখ্যা বৃদ্ধি আর উন্নত দেশত হ্রাস পাব জনসংখ্যা। দিল্লী উচ্চতম ন্যায়ালয়ের চৌহদত হেল্প ডেস্ক মুক্তি করা হয়েছে। দেশের মুখ্য ন্যায়াধীশ DY চন্দ্রচূড়ে উদ্বোধন করে এই হেল্প ডেস্ক। সর্বসাধারণ রাইজের সুবিধার বাবে উচ্চতম ন্যায়ালয়ের চৌহদত মুক্তি করা হয় এই হেল্প ডেস্ক। কানপুরত IIT কুকুরের মুখামুখি হল একটা রোবটিক কুকুর। IIT কানপুরের বার্ষিক টেক ফেস্টিভেলের সময় শিক্ষার্থীসকলে প্রস্তুত করা রোবটিক কুকুরের কুকুরের মুখামুখি হয়। শেহতীয়াক ইনস্টাগ্রামত ভাইরেল হয়ে পড়েছে এই ভিডিও। ইউক্রেনের রাজধানী কিভত পুনের রাশিয়ার ক্ষেপণাস্ত্র আক্রমণ। বৃহস্পতিবার পুয়া ইউক্রেনের রাজধানী চহরখনত রাশিয়ায় চলা ক্ষেপণাস্ত্র আক্রমণত 8 জন নিরীহ লোক আহত হয়। এই আক্রমণত কিভর কেবাটাও আবাসিক অট্টালিকা আর উদ্যোগিক সুবিধাসমূহরও ক্ষতিসাধন হয়।
অরুণাচল প্রদেশ আপনার নহয়। চীনক সতর্কবাণী আমেরিকার। চীনের সেনায় অরুণাচলক নিজের ক্ষেত্রীয় অঞ্চল হিসাবে দাবি করাক লৈ আপত্তি আমেরিকার। এলওসি অতিক্রম করে চীনে ভারতীয় ভূখণ্ডক নিজের বলে দাবি করা কার্যক গরিহণা। অরুণাচল প্রদেশক ঝংনান নামেরে চীনত অন্তর্ভুক্ত করব বিচার দেশখনে। ইন্দোনেশিয়ার রাষ্ট্রপতির নির্বাচনত জয়লাভ করলে প্রভু সুবিয়ান্তোয়ে বুধবার সন্ধ্যায় সাধারণ নির্বাচন আয়োগের অধ্যক্ষ হাসিম আসিয়ারে ঘোষণা করে এই কথা। 14 ফেব্রুয়ারীত সংখ্যাগরিষ্ঠতা করে 9.6 কোটিতক অধিক ভোট লাভ করে প্রভু সুবিয়ান্তোয়ে। আইরিশর প্রধানমন্ত্রী পদের লিও ভারাডওয়াকারের পদত্যাগ। হঠাৎ বুধবার রাজনৈতিক কারণত পদত্যাগ করে বলে ঘোষণা করে। যেতালেকে সংসদে প্রধানমন্ত্রী নির্বাচন নকরে তেতালেকে প্রধানমন্ত্রীর দায়িত্ব থাকিব বলে ঘোষণা করে। উজনি অসমৰ ডিব্ৰুগড় লোকসভা সমষ্টিত এইবাৰ হ'ব তিনিকুণীয়া যুঁজ। পূৰ্বৰ সাংসদ ৰামেশ্বৰ তেলীয়ে কোনো ধৰণৰ কাম নকৰাৰ অভিযোগ মাকুম হাবজান 12 নম্বৰ লাইনৰ চাহ বাগিচা শ্ৰমিকসকলৰ। এজাক বৰষুণে বিধ্বস্ত কৰে পথ, নাই বিজুলীৰ ব্যৱস্থা। ৰাইজে কোনোদিনে দেখা নাপালে সাংসদ ৰামেশ্বৰ তেলী। গুৱাহাটী ভূমি কেলেংকাৰী তদন্ত অব্যাহত। ক্ৰাইম ব্ৰাঞ্চৰ জালত ৰবিউল হুছেইন নামৰ এটা অধিবক্তা। বৰপেটাৰ পৰা গ্ৰেপ্তাৰ হৈছে ৰবিউল হুছেইনক। ভূমি নামজাৰী কেলেংকাৰী মাষ্টাৰ মাইণ্ড শামসুল হকৰ সহযোগী ৰবিউল ধৃত ৰবিউল হুছেইনক ক্ৰাইম ব্ৰাঞ্চে জেৰা অব্যাহত ৰাখিছে। কংগ্ৰেছত যোগদান আমিনুল হক লস্কৰৰ। বিজেপি এৰি কংগ্ৰেছত যোগ দিলে লস্কৰে। বিধানসভা উপাধ্যক্ষ আছিল আমিনুল হক লস্কৰ। জিতেন্দ্ৰ সিঙৰ উপস্থিতিত কংগ্ৰেছত যোগদান। আমিনুলৰ লগতে 300+ লোকে কৰিছে যোগদান। প্ৰদ্যুৎ বৰদলক মিয়াদ উকলা প্ৰডাক্ট ৰক্ষা বিধায়ক ৰূপক শৰ্মাৰ। মিয়াদ উকলা প্ৰডাক্ট বজাৰৰ পৰা ৰাইজে নিকিনে বুলি বৰদলৈ কটাক্ষ কৰে বিজেপি বিধায়কগৰাকীয়ে। সময়ে সময়ে নিৰুদ্দেশোৱা কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈক ৰাইজে বিচাৰি হাহাকাৰ কৰিবলগীয়া হয় বুলি মন্তব্য কৰে ৰূপক শৰ্মাই। গুৱাহাটী ভূমি কেলেংকাৰী তদন্ত অব্যাহত। ক্ৰাইম ব্ৰাঞ্চৰ জালত ৰবিউল হুছেইন নামৰ এজন অধিবক্তা। বৰপেটাৰ পৰা গ্ৰেপ্তাৰ হৈছে ৰবিউল হুছেইন। ভূমি নামজাৰী কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড শামসুল হকৰ সহযোগী ৰবিউল ধৃত ৰবিউল হুছেইনক ক্ৰাইম ব্ৰাঞ্চৰ জেৰা। হোজাইত পশু চিকিৎসালয়ৰ চিকিৎসকক গ্ৰেপ্তাৰ। সহকৰ্মী মহিলা কৰ্মচাৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে জাকিৰ আহমেদ মজুমদাৰ নামৰ চিকিৎসকগৰাকী। চিকিৎসালয়ত কোনো নথকাৰ সুযোগত সংঘটিত হৈছিল ঘটনাটো। বিগত 1 মাৰ্চত পলাশবাৰীৰ ৰামপুৰৰ উৰণ সেতুৰ পৰা হাইজেক হোৱা বিলাতী সুৰা ভৰ্তি ট্ৰাকখন কমলপুৰ বোৰকাৰ পৰা উদ্ধাৰ কৰা হৈছে। ট্ৰাকখনৰ পৰা জব্দ হৈছে 295 কাৰ্টন বিলাতী সুৰা। ট্ৰাকখন হাইজেকৰ লগত জড়িত মফিজ আলী আৰু নয়েব আলী নামৰ দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত দুয়োৰে ঘৰ হৈছে নলবাৰীৰ খালাৰচৰ। নুনমাঠিৰ 2 নং মঠঘৰীয়া লক্ষী মন্দিৰ পথৰ ৰাতুল ডেকাৰ ঘৰত চোৰৰ লুটপাট। ব্যক্তিজনৰ ঘৰত নথকা সময়ত চোৰে লুটি নিলে 15 লাখ টকাৰ সোণৰ আ অলংকাৰ। চোৰে চাফাই অভিযান চলাই ঘৰৰ দৰ্জা গ্ৰিল ভাঙি প্ৰৱেশ কৰে ৰাতুল ডেকাৰ ঘৰত। ঘটনা সন্দৰ্ভত নুনমাঠি থানাত ৰাতুল ডেকাই এজাহাৰ দাখিল কৰিছে। এইবাৰ ট্ৰেভেলাৰত উদ্ধাৰ হৈছে 14টা চোৰাং গৰু। যোৰাবাট আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই ট্ৰেভেলাৰখনৰ পৰা জব্দ কৰিছে এই চোৰাং গৰুকেইটা। এই ঘটনাত ট্ৰেভেলাৰখনৰ চালক আৰু হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে। বিলাসীপাৰাৰ নয়াহাটত চোৰাং গৰুৰ বিৰুদ্ধে চলিছে অভিযান। আৰক্ষীয়ে চলোৱা এই অভিযানত গিৰাইল পাৰ গাঁৱৰ পৰা এখন বিলাসী বাহনত 3টা চোৰাং গৰু জব্দ কৰা হয়। বাহন এৰি পলায়ন কৰিছে গো মাফিয়াই। শিৱসাগৰৰ আমোলাপট্টিত এটা ড্ৰাগছ ব্যৱসায়ীক আটক। আটকাধীন ড্ৰাগছ ব্যৱসায়ীটোৰ নাম হৈছে ৰূপম দে। ধৃত ৰূপম দেৰ পৰা 2টা মোবাইল, নগদ ধন, 23 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। মঙলবাৰে SSTয়ে শিৱসাগৰ ৰাজমাই সমীপৰ এৰালতলী ধিয়ান গাঁৱৰ পথত এখন স্কুটি আৰোহীৰ পৰা 5 লাখ টকা জব্দ কৰে। ইয়াজুল হক নামৰ স্কুটি আৰোহীজনৰ পৰা অবৈধভাৱে নি থকা অৱস্থাত জব্দ কৰা হয় ধনখিনি। হাইলাকান্দিত আবকাৰী বিভাগৰ অভিযানত বৃহৎ পৰিমাণৰ বিলাতী সুৰাৰ বটল জব্দ কৰা হৈছে। মেঘালয়ৰ পৰা হাইলাকান্দি হৈ মিজোৰাম যোৱাৰ পথত এখন ট্ৰাকৰ পৰা জব্দ কৰিছে 140টা বিলাতী সুৰাৰ বটল। আবকাৰী বিভাগে হাইলাকান্দিৰ কাঠিলিচেৰা বাইপাছৰ পৰা জব্দ কৰে ট্ৰাকখন। আনহাতে আবকাৰী বিভাগে শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত অবৈধ মটৰ ঘাটি উচ্ছেদ কৰিছে। নিৰ্বাচনী আচৰণ বিধি বলবৎ হোৱাৰে পৰা জিলাখনত 1,36,465 টকাৰ বিলাতী সুৰা জব্দ কৰিছে। পল্টন বজাৰ ৰেলৱে পুলিচে জব্দ কৰিছে বৃহৎ পৰিমাণৰ মৰফিন আৰু নিচাজাতীয় টেবলেট। ৰেল আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে দুৰ সৰবৰাহকাৰী আলী চাহেব আৰু জাহাংগীৰ আলম। জব্দ কৰা মৰফিনৰ ওজন হৈছে 1 কেজি আৰু ইয়াৰ বজাৰ মূল্য 50 লাখ টকা। মৰিয়নী ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। যোগেন্দ্ৰ সিং নামৰ ব্যৱসায়ীজনৰ ঘৰত চলা অভিযানত হেৰইনসহ বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট আৰু 40,000 টকা উদ্ধাৰ কৰা হৈছে। ডিমাপুৰৰ দিনেশ দাসৰ পৰা ড্ৰাগছখিনি ক্ৰয় কৰিছিল ব্যৱসায়ী যোগেন্দ্ৰ সিঙে।
নির্বাচনত 2.5 কোটি টাকা ইয়াবা টেবলেট সহ আরক্ষী জালত একটা সরবরাহকারী ধৃত সরবরাহকারীটি হয়েছে মণিপুরের রাইস খান নিচাযুক্ত টেবলেটখানি ডিমাপুরের পর তেজপুর অভিমুখে নিয়ে থাকা অবস্থায় এখন পাশর উদ্ধার করা হয় বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে বিশ্বৰ দ্বিতীয় স্থানত গুৱাহাটীৰ নাম অহাৰ পিছতে এতিয়া শংকিত হৈ পৰিছে মহানগৰবাসী বিশ্ব এয়াৰ কোৱালিটি ৰিপৰ্টত এই তথ্য প্ৰকাশ পাইছে গুৱাহাটীৰ নাম দ্বিতীয় স্থানত থকাৰ বিপৰীতে শীৰ্ষ স্থানত আছে বিহাৰৰ বেগুচৰাই আৰু তৃতীয় স্থানত আছে দেশৰ ৰাজধানী দিল্লী ইয়াৰ মাজতে মজলীয়া বৰষুণে কিছু এবাৰ সকাহ দিছে মহানগৰবাসী হাউলিত মেজিক চালকৰ অটপালি ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী মেজিকে মহতিয়াই নিলে গৃহৰক্ষী জোৱানক ৰাষ্ট্ৰীয় ঘাইপথত কৰ্তব্যৰত গৃহৰক্ষী বাহিনীৰ জোৱানক বহুদূৰ চোঁচৰাই নিলে উদণ্ড মেজিক চালকে দিন দুপৰতে হাউলি চাৰিআলিত সংঘটিত হৈছে এই ঘটনা নুমলীগড়ৰ বাবা থানৰ সমীপত নিশা পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিছে যাত্ৰীবাহী বাছ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 12গৰাকী যাত্ৰী আহতসকলক NRLৰ বিবেকানন্দ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে তেজপুৰৰ চিকিৎসা মহাবিদ্যালয়ৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা দুখন ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত পতিত দুইখন বাহনৰ চালকৰ প্ৰথমটো প্ৰাণ ৰক্ষা গুৰুতৰভাৱে আহত দুই চালকক তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি বৰপেটা ৰোডৰ শিমলাগুৰিৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল চাৰিচকীয়া বাহন এখন দুচকীয়া বাহনক বচাব গৈ দুৰ্ঘটনাত পতিত হয় আৰ্টিকা বাহনখন চিলিণ্ডাৰ আনিব গৈ ঘৰমুৱা হতে সংঘটিত হয় দুৰ্ঘটনাটো নিশা গুৱাহাটীৰ ভঙাগড় পাহাৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় তীব্ৰবেগী এখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে এটা বাসগৃহত দুৰ্ঘটনাটোত প্ৰথমে প্ৰাণ ৰক্ষা পৰে চালকসহ কেইবাগৰাকীও লোকৰ বাহনখনৰ চালকে সুৰাপান কৰি গাড়ী চলোৱাৰ অভিযোগ উত্থাপন হৈছে গোলাঘাটৰ জামুগুৰি চাহ বাগিচাত শ্ৰমিক বিদ্ৰোহ বাগিচাৰ মালিক ৰাজেশ বাজাজ পলাতক হোৱাৰ পাছতে কৰ্মৰত শ্ৰমিকে প্ৰাপ্য মজুৰি নাপায় বাগিচা বন্ধ কৰি ৰখা সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ প্ৰশাসনে ব্যৱস্থা নোলোৱাৰ বাবে ভূত বৰ্জনৰ হুংকাৰ প্ৰতিবাদী শ্ৰমিকৰ মঙলবাৰে শিলচৰৰ NITত উপস্থিত হয় স্বাস্থ্য বিভাগৰ এটা দল NITত 30গৰাকী শিক্ষাৰ্থীৰ দেহত টিবি ৰোগৰ লক্ষণ দেখা পোৱাৰ পিছতে 200গৰাকী ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয় আৰু ছাত্ৰ ছাত্ৰীসকলৰ নমুনা শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেলত প্ৰেৰণ কৰা হৈছে সমাগত নিৰ্বাচিত ভোট বৰ্জনৰ হুংকাৰ কলিয়াবৰৰ এটা অঞ্চলৰ ৰাইজৰ কলিয়াবৰৰ হাতীগাঁও চাহ বাগিচাৰ অন্তৰ্গত 1নং হাতীগাঁও শালবনা বস্তি লোহাৰডাঙাত আজি পৰ্যন্ত নাই বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা কেৱল নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়া প্ৰাৰ্থীসকলক একা দিবলৈ সাজু অঞ্চলবাসী শোণিতপুৰৰ নদুৱাৰ সমষ্টিত মোলান গাঁৱৰ বাটপথ আজিও নহল পকীকৰণ জাৰহৰ নৈত ঘৰাখহনীয়া প্ৰতিৰোধ কৰিবৰ বাবে চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ মোলান গাঁওবাসীয়ে বহু আবেদন নিবেদন কৰাৰ পিছতো গাঁওখনৰ সমস্যা হৈ থকাৰে অভিযোগ হোলীলৈ মাজত মাথো দুটামান দিন বাকী ৰঙৰ উৎসৱ ফাকুৱাত ৰঙীন হবলৈ সাজু হৈছে সকলো বস্ত্ৰনগৰী শুৱালকুছিতো হোলীৰ অনাবিল আনন্দ শুৱালকুছিৰ ইশ্বৰ শ্ৰীশ্ৰী হাতী সত্ৰত এইবাৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে দৌল মহোৎসৱ প্ৰতি বছৰৰ দৰে এইবাৰো USTMত সমাজ কৰ্ম বিভাগে বিশ্ব সমাজ কৰ্ম দিৱস উদযাপন কৰা হয় আৰু এই দিৱস উপলক্ষে আয়োজিত হয় বঁটা প্ৰদান অনুষ্ঠান এইবাৰৰ সমাজ কৰ্মৰ উৎকৰ্ষ বঁটা প্ৰদান কৰা হয় প্ৰখ্যাত পশু কৰ্মী আৰু ভাৰতৰ প্ৰথম মহিলা মাউত পদ্মশ্ৰী শ্ৰীমতী পাৰ্বতী বৰুৱাক কঠিয়াতলী নামবৰ লালুং গাঁৱৰ ৰাইজে অনুষ্ঠিত কৰিলে ভেকুলীৰ বিয়া এজাক বৰষুণৰ বাবে অঞ্চলটোৰ ৰাইজে পৰম্পৰাগতভাৱে পাতিলে ভেকুলীৰ বিয়া কিয়নো বানপীড়িত অঞ্চল হিচাপে পৰিগণিত হোৱা কামপু কঠিয়াতলীৰ বিভিন্ন অঞ্চল পথাৰসমূহত এতিয়া চলিছে চিৰাল পাত দবকাত 5 শতাধিক দৰিদ্ৰ লোকক খাদ্য সামগ্ৰী বিতৰণ মোৰজাৰৰ ইব্ৰাহিম আলী ফাউণ্ডেশ্যন নামৰ এটা NGOয়ে এই খাদ্য সামগ্ৰীসমূহ বিতৰণ কৰে ৰমজান মাহৰ সময়ত ব্যক্তিগত সংস্থাটোৰ এই খাদ্য বিতৰণে দৰিদ্ৰ লোকসকলৰ মাজত বিৰিঙাইছে হাঁহি ডিব্ৰুগড় লেপেটকাটা BCPLত প্ৰকাণ্ড নাহৰপুটুকী পিঞ্জৰাবদ্ধ হৈছে লেপেটকাটা গেছ ক্ৰেকাৰ প্ৰকল্পত কেইবা মাহো ধৰি মুক্তবনে বিচৰণ কৰি আছিল এই নাহৰপুটুকীটোৱে বুধবাৰে পুৱা বন বিভাগে পতা পিঞ্জৰাত নাহৰপুটুকীটো পিঞ্জৰাবদ্ধ হয় মানৱ ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাহনলৈ চোঁচা লৈছে এটা প্ৰকাণ্ড গড়ে পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহুদূৰ চোঁচা লৈ গড়টোৱে বাহনখনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হৈছে বাহনখনক লক্ষ্য কৰি গড়টোৱে চোঁচা লোৱাৰ এই শিহৰণকাৰী দৃশ্য দৰঙৰ নিজ সৰাবাৰীত ৰামধেনু আঞ্চলিক মহিলা সাংস্কৃতিক গোষ্ঠীয়ে 5দিনীয়াকৈ অনুষ্ঠিত কৰিছে বিহু নাচ আৰু ঢোলবাদনৰ কৰ্মশালা এই কৰ্মশালাত ভাগ লৈছে কণ কণ শিশু আৰু ডেকা গাভৰুৱে ৰাজ্যৰ ভিন্ন প্ৰান্তত সমাগত ৰঙালী বিহু উপলক্ষে আয়োজন কৰা হৈছে বিহু নাচৰ কৰ্মশালা কলাই গাঁৱৰ টেঙাবাৰীটো 100গৰাকীতকৈ অধিক কণ কণ শিশু আৰু কিশোৰীয়ে বিহু নাচৰ কৰ্মশালাত অংশগ্ৰহণ কৰিছে এই বিহু নাচৰ প্ৰশিক্ষণ দিছে লতাশিলৰ বিহু সম্ৰাগ্ৰী মৃদুস্মিতা ডেকাই
ইটাখোলা বিহুনাচ আৰু ঢোলবাদনৰ কৰ্মশালা ইটাখোলা কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন কমিটিৰ উদ্যোগত আৰু কৰ্মশালা উপসমিতিৰ সহযোগত আয়োজিত হৈছে 10 দিনীয়া কৰ্মশালা 24 মাৰ্চত সামৰণি পৰিব এই কৰ্মশালাৰ আৰু এই বিহুনাচৰ কৰ্মশালাত শতাধিক কণ কণ শিক্ষাৰ্থীয়ে কৰিছে অংশগ্ৰহণ ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ